এফালে লক্ষীমপুৰ আনফালে মাজুলী মাজত অভিশপ্ত লুইতখাবলু লুইতখাবলুৰ প্ৰকৃতি মানে যেন জমৰ যন্ত্ৰণা পথত পাৰঘাটত সন্তান প্ৰসৱৰ বেদনা বারে বারে সংঘটিত হৈছে পথত সন্তান প্ৰসৱৰ ঘটনা কিন্তু কিয় এবাৰো গা নলৰে লক্ষীমপুৰৰ বিধায়ক উৎপল দত্তৰ কিয় আজিলৈ পথ দলঙৰ ব্যৱস্থা নাই লুইতখাবলু আৰু মাজুলীৰ মাজত লুইতখাবলু পঞ্চায়তত আজিলৈ কিয় উন্নত নহল স্বাস্থ্য সেৱা বুধবাৰে পথতেই সন্তান প্ৰসৱৰ হৃদয় বিদাৰক ঘটনাৰ পিছতেই লক্ষীমপুৰৰ বিধায়ক উৎপল দত্তৰ বিৰুদ্ধে জাঙুৰ খাই উঠিছে স্থানীয় লোক ক্ষুব্ধ লোকৰ মত সকাম খাই ফুৰা বিধায়ক হৈছে উৎপল দত্ত তেখেতে 15-20 বছৰ 25 বছৰ কাল তেওঁ ৰাজত্ব কৰিলে তেওঁ মাত্ৰ 5 বছৰৰ মূৰত হাতযোৰ কৰি ঘৰে ঘৰে ভোট ভিক্ষা কৰাৰ বাহিৰে তেওঁৰ একো কাম নাই আৰু তেওঁ মাত্ৰ সকাম কামৰ কাৰণে অহাৰ বাহিৰে তেওঁ একো কাম নাই স্থানীয় লোকৰ অভিযোগ সীমান্তৱৰ্তী হোৱা বাবেই বিধায়কে গুৰুত্ব নিদিয়ে লুইতখাবলুৰ প্ৰতি বহু বছৰ ধৰি আবেদন কৰা হৈছে দলঙৰ বাবে 2013 চনৰ পৰা দাবী জনাইছে লুইতখাবলুক মাজুলী সমষ্টিত চামিল কৰিবলৈ কিন্তু বিধায়ক বা চৰকাৰ কোনোৱে কৰ্ণপাত কৰা নাই লুইতখাবলুৰ ৰাইজৰ দাবীলৈ উৎপলত ডাঙৰীয়াক আমি দোষাৰোপ কৰিব খোজো মাকে মা জুৰি এনেধৰণৰ ঘটনা এনেধৰণৰ ছবি আপোনালোক নিউজ সকলে দেখুৱাৰ পাছতো তেখেতে এই পাৰঘাটত আহি আজিলৈকে তেখেতে কোনো খবৰ ল'বৰ কাৰণে অহা নাই লুইতখাবলুবাসীৰ ক্ষোভ চৰকাৰ বা বিধায়কে ইমান দিনে একোকে নিদিলে এতিয়া একোখনকৈ ঠেলা আৰু এখনকৈ সাঙিকে দিবলৈ বিধায়ক উৎপল দত্তক মিনতি কৰিছে ৰাইজে তেখেতৰ ঘৰত যদি ঠেলা যদি আছে তেখেতৰ ঘৰত যদি কিবা যদি চাঙি যদি আছে আমাৰ লুইতখাবলুক এই চাঙি বা ঠেলাক অৰ্পণ কৰি তেখেতে নিজকে এজন প্ৰতিভাৱান এজন ভাল হু বিধায়ক বুলি নিজকে গণনা কৰি আজি আমাক অৰ্পণ কৰিবৰ কাৰণে আমি তেওঁক আমি মিনতি জনাইছোঁ কেইবাবছৰ ধৰি মন্ত্ৰী তথা বিধায়ক হোৱাৰ পিছতো আজিলৈকে অঞ্চলবাসীৰ উন্নয়নত গুৰুত্ব নিদিলে উৎপল দত্তই এফালে জৰাজীৰ্ণ পথ আনফালে দলং নোহোৱাৰ বাবে অঞ্চলটোলৈ নাযায় বাহন এম্বুলেঞ্চ ঠেলা খাঙিয়েই শেষ ভৰসা অঞ্চলবাসীৰ যাৰ বাবে এনেদৰে জমৰ যাতনা ভোগ কৰিছে অঞ্চলটোৰ দুৰ্ভগীয়া ৰোগীসকলে ইমানখিনি ধাৰাবাহিকভাৱে বাতৰি পৰিৱেশন হোৱাৰ পিছতো আমাৰ যিখিনি অঞ্চলৰ দুৰৱস্থা সেইখিনি দুৰৱস্থাৰ কথা আজি ঘুপতি তেওঁ এবাৰো আহি পেলাই চাবলৈ মানে তেওঁৰ সময় নাই আৰু তেওঁ বিভাগীয় কৰ্তৃপক্ষও মানে ইয়াত আহি পেলাই আমাক একো এটা অহাৰে আজি দিনলৈকে জনোৱা নাই আমাৰ সাংবাদিকে এই ঘটনা সন্দৰ্ভত প্ৰতিক্ৰিয়া বিচাৰিছিল বিধায়ক উৎপল দত্তৰ পৰা কিন্তু সংবাদ মাধ্যমৰ পৰা পলায়ন কৰিলে অকৰ্মণ্য বিধায়কজনে ইপিনে সমগ্ৰ ঘটনাৰ বাবে 108 সেৱাক সম্পূৰ্ণ জগৰীয়া কৰিলে স্বাস্থ্য তথা গড়কাপ্তানি মন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই হিমন্ত বিশ্বৰ অভিযোগ 108 সেৱাৰ হেমাহিৰ বাবেই পথত প্ৰসৱ কৰিবলৈ বাধ্য হ'ল প্ৰসূতিগৰাকীয়ে কোনোবা মানুহ মৃত্যু বহিছে গৰ্ভৱতী মহিলা আজি ৰাস্তাত ঘটনা হৈছে যদি কাৰোবাৰ আত্মাই সেইটোলৈ নাকান্দে তেনেকুৱা মানুহক লৈ আপুনি কেনেকৈ 108-102 চলাব লুইতখাবলুত বারে বারে সংঘটিত এনে করুণ ঘটনায় নগ্ন রূপত উদঙাই দিছে সরকারি উপেক্ষার জ্বলন্ত ছবিখন মাজুলীর পৰা সঞ্জিত অহম বৰা নিউজ 18 অহম নর্থ ইষ্ট